হে দোস্ত এনেকুৱাকৈ আপুনি ৰাতি ধুনীয়াকৈ হামুদি আছে মানে শুই আছে আৰু ৰাতিপুৱা 4টামান বাজিছে আপোনাৰ অলপ অলপ ঠাণ্ডা লাগিছে ফেনখন মানে বেয়া স্পীডত চলি আছে না ৰাতিপুৱা আমাৰ ঠাণ্ডা লাগে অলপ অলপ তো আপোনাৰ উঠি যাই ফেন বন্ধ কৰি আৰু শুবৰ ইচ্ছা নাই হেলা লাগিছে তো আপুনি ঠাণ্ডাই শুই আছে এইটো হৈছে নৰ্মেল চিটুৱেশ্যন যদি অলপমান মানে চিটুৱেশ্যনটো বেলেগ হৈ যায় যে আপোনাৰ গাৰুৰ তলত এই কণমানি ৰিম'টটো আছে আৰু এই ৰিম'টটোৰে এনেকৈ টিপি দিছে ফেন হৈ গৈছে বন্ধ বা আপুনি ধৰ ৰাতি মোটা লাগিছে লাইট এনেকুৱাকৈ টিপি দিছে ফেনতে লাইট জ্বলি গৈছে বা ফেনৰ পাৱাৰ কম বেছি স্পীড কম বেছি কম চব মানে কণমানি গাৰুৰ তলত থকা এইটোৰে চলি গ'ল ফেন আৰু এনেকুৱা ছিষ্টেমো কৰিব পাৰি যে ৰাতি 3টা বজাত ফেনখন অট'মেটিকলি বন্ধ হৈ যাব মোবাইলত এপ আছে সেই ফেনখনৰ সেই এপত টাইমাৰটো ছেট কৰি থৈ দিলে অট'মেটিকলি বন্ধ হৈ যাব বা এনেকুৱা ছিষ্টেমো কৰিব পাৰি ইয়াত শ্লিপ বুলি এটা মোড আছে যে প্ৰতি 2 ঘণ্টাৰ মূৰে ফেনখনৰ স্পীড অলপকৈ কম হৈ যাব বুজি পাইছেনে ৰাতিপুৱালৈকে যাব ঠাণ্ডা লাগে তো শ্লিপ মোডত প্ৰথমতে বেয়া স্পীডত চলিব 2 ঘণ্টাৰ পাছত অলপমান 5 নম্বৰ স্পীড তাৰপাছত 4 নম্বৰ তাৰপাছত 3 নম্বৰ ফেন এইখন মানে কি বস্তুটো কি তাৰ মানে তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এই ফেনখনৰ আনবক্সিং কৰি চাওঁ কেনেকুৱা স্মাৰ্ট ফেন এইখন সেইটো বোম বাক্সা ফেনখনৰ এটমবাৰ্গ নামৰ কোম্পানীৰ তামাম কমকৈ বিল পুৰে বোলে এইখন ফেনৰ মানে স্মাৰ্ট ফেন না তো ইয়াক গেৰাণ্টি কাৰ্ডো আছে তো সেইখন ফেন এইবিলাক পুষ্টি আমাক নালাগে মেইন ফেনখন খোলাৰ লগে লগে ৰিম'ট এইটোৱে মেইন শুইয়ে চব কাম লগতে এলেক্সাৰ জৰিয়তে কৰিব পাৰি মেইন ইঞ্জিনটো তাৰপিছত এইটো এই ইঞ্জিনটোতে লাইট জ্বলে এই ইঞ্জিনটোৱে আৰু তাৰপিছত পাখি 3খন আৰু বিশেষ আছে আৰু কিবা কিবি দাণ্ডা আছে এই দাণ্ডা মাৰো গুলি এতিয়া এইখন ফেন গুচাব লাগে মোৰ ইয়াৰ পৰা আৰু ৰাতি শুই ৰিম'টেৰে সেইখন লগাব লাগে হ'ব কোনো মানুহ মাতিব লগা দৰকাৰ নাই মই অকলে পাৰিম এই টুলখন দিলোঁ এই টুলৰ ওপৰত এখন দিব লাগিব এইটো দিব লাগিব মূৰাটো চব ঠিকে আছেতো চলো এতিয়া ইয়াত প্ৰব্লেমটো হ'ল কি আমাৰ ফল চিলিংখন যোনে লগাইছিল সেই মিস্ত্ৰীয়ে ভিতৰৰ পৰা দিছে মানে এই সম্পূৰ্ণ প্লেটখন খুলিব লাগিব মই পুৰণা ফেনখনৰ দাণ্ডাডাল খুলিবলৈ তো ভাবিছোঁ মানে কি কৰোঁ এইখন ফেনৰ দাণ্ডাতে নতুন ফেনখন লগাই দিওঁ আধা মাল ইয়াৰ থাকিল আধা মাল তাৰ থাকিল এই পিনটোৱে মেইন দিয়ক এই পিনটোৱে নাটটো ৰাখে যদি নাটটো খুলি আহেও আপোনালোকৰ ফেনত চাব আছেনে নাই এইটোৱে মেইন আৰু লৈ আহিলোঁ দেহাটো মূৰাটো তাতে থাকিল সেই মূৰাতে লগাই দিম এতিয়া মালটো কিমান মানে ফেনখনৰ দামটো পৰে 6,000 টকা বিভিন্ন কালাৰৰ সৈতে আহে বা 5,800 6,000 ইমান মানত পায় আৰু এই মোৰ বগা কালাৰ ফিনিছ প্ৰায় ফেনখন ৰেডি কেনেকুৱা লাগিছে ফেনখন এনে চাওক এতিয়া এইখন ওপৰত আমলবাহ নহয় এতিয়া এই ফেনখনে কি কৰিব পাৰে মই কৈছোঁৱে অলৰেডি যদি আপোনালোকে কিনিব বিচাৰে ডিছক্ৰিপশ্যনত লিংক আছে গৈ চাব পাৰে কিনিব পাৰে মালটো ভাল কিন্তু